বানাক্রান্ত অঞ্চলৰ কৃষকৰ লগতে আন কৃষকসকলক সকাহ দিয়াৰ বাবে অসম চৰকাৰৰ কৃষি বিভাগে সমূহীয়া কঠিয়াতলী আঁচনি নামেৰে এক আঁচনি গ্ৰহণ কৰিছে। এই আঁচনিৰ অধীনত মঙলবাৰে নগাঁও সদৰ সমষ্টিৰ অন্তৰ্গত ননৈ দেউৰী গাঁৱৰ পথাৰৰ লগতে কুকটফুটা পথাৰত জিলা কৃষি বিভাগৰ উদ্যোগত মুঠ 43 বিঘা কৃষিভূমিত সমূহীয়াকৈ বাহাদুৰ চাহধানৰ বীজ সিঁচা হয়। এই সমূহীয়া কঠিয়াতলী আঁচনিৰ শুভাৰম্ভ কৰে নগাঁও সদৰ সমষ্টিৰ বিধায়ক ৰূপ শৰ্মাই। আঁচনিখন শুভাৰম্ভ কৰি বিধায়ক শৰ্মাই কৃষকৰ লগত পথাৰত নামি ধানৰ বীজো সিঁচে। ধানৰ বীজ সিঁচা আঁচনিৰ শুভাৰম্ভ অনুষ্ঠানত নগাঁও জিলা কৃষি বিষয়া বিমলা প্ৰসাদ দেউৰী, জ্যেষ্ঠ কৃষি উন্নয়ন বিষয়া দিলীপ বৰা প্ৰমুখ্যে কৃষি বিভাগৰ বিষয়ববীয়াসকল উপস্থিত থাকে। অধিক জনাব আমাৰ সাংবাদিক ভাস্কৰ জ্যোতি শইকীয়াই। উপস্থিত আছো নগাঁও জিলা সদৰ সমষ্টি তুলসীদেউৰী গাঁও পঞ্চায়ত আৰু তুলসীদেউৰী গাঁও পঞ্চায়তত বৰ্তমান কৃষকসকলক আচলতে উৎসাহ জনাবৰ বাবে এই কোভিড সৃষ্ট পৰিৱেশৰ মাজতে ইয়াতে আহি উপস্থিত হৈছে বিধায়ক ৰূপ শৰ্মা আৰু তেওঁ বৰ্তমান ইয়াতে পথাৰত এতিয়া কঠীয়া সিঁচাত ব্যস্ত আছে। মোৰ সতীৰ্থ সামগ্ৰিক পৰিৱেশ মই দেখুৱাবলৈ অনুৰোধ জনালোঁ। ইতিমধ্যে যি শালি ধানৰ কঠীয়া উন্নত বীজৰ যি শালি ধানৰ কঠীয়া তেওঁ ইতিমধ্যে বীজ সিঁচিছে আৰু তেওঁৰ লগত সহযোগিতা কৰিছে নগাঁও জিলা কৃষি বিভাগৰ বিভিন্ন বিষয়া কৰ্মচাৰীসকলে। মই পোনে পোনে বিধায়কগৰাকীৰ ওচৰলৈ যাবলৈ বিচাৰিছোঁ। আচলতে যি উন্নত মানৰ শালি ধানৰ কঠীয়া বৰ্তমান সিঁচাৰ এক ভৰপক সময় কি ক'ব আচলতে? না, আজি আপুনি দেখা পাইছে যে নগাঁও সন্দৰ্ভ সমষ্টিৰ অন্তৰ্গত আজি নন দেউৰী গাঁও আৰু এই শুকতিপুটা তুলসী দেউৰীত আজি ইয়াত আমাৰ শালি ধানৰ কঠীয়া তোলা হ'ল। আৰু যিহেতু এইটোৱে সময় আৰু আমি নিজেও সেইকাৰণে আহোঁ যাতে কৃষক ৰাইজে যাতে উৎসাহিত হয় আৰু প্ৰতিবাৰতে আৰু ইয়াৰ লগে লগে এতিয়া বাতৰি বিদায় লৈছোঁ। নমস্কাৰ।